গুৱাহাটীপৰা ভাস্কৰদাৰ ঘৰত পেনাছনিকৰ ইনভাৰ্টাৰ এচি তাৰ আউটাৰ চাউণ্ড দিয়ে। সেই বস্তু এচিটো আহি অন কৰিলোঁ ইনডোৰত ঠিকে আছে। এতিয়া আউটডোৰটো চেক কৰিম। এচিটা ভিডিঅ' বনালে কোনো প্ৰব্লেম নাই না? প্ৰব্লেমটা কি দিতে আছে? খালি এচিটো বনাম এতিয়া মই ইয়াৰ আউটডোৰটো এইটো চেক কৰিম। ইয়াৰ প্ৰব্লেম হৈছে অভাৰ চাউণ্ড দি আছে। এতিয়া আউটাৰ কণ্ডেঞ্চাৰ জাম আছে কিনা চেক কৰিম। লেতেৰাৰ কাৰণে হৈছে। এতিয়া আউটডোৰ কণ্ডেঞ্চাৰটো চাইছে পুৰা লেতেৰা হৈ আছে। তাৰপিছত ইয়াত কম্প্ৰেছাৰ ভাইব্ৰেশ্যনৰ চাউণ্ড দি আছে। এতিয়া খুলি জগাটো বেগত স্কুটাৰ পৰা এটা আছে দিয়কচোন। এইটো মাতটো শুনিছে অভাৰ মাত দি আছে। ইয়াৰ মাতটো দিয়ে আউটাৰ জাম হ'লে এইটো চাউণ্ডটো দিয়ে। কণ্ডেঞ্চাৰ মোটামুটি চাউণ্ড দি আছে। এতিয়া ইয়াৰ চাউণ্ডটো দি আছে। মোৰ বেগত স্ক্ৰু আছে এটা ডাব্বাত। স্ক্ৰু খোলে মানুহে ৰেচিপি স্ক্ৰু প্ৰপাৰলি নলগায়। চাউণ্ড কমিছে। বাকীখিনি ছাৰ্ভিচিং কৰিলে কমিব। পুৰা লেতেৰা হৈ আছে আউটাৰ কণ্ডেঞ্চাৰটো। অঁ জেট পাম্প ছাৰ্ভিচিং হ'ব। মোটামুটি 2 পৰা 2.5 ঘণ্টা লাগিব। ফিজটো মই পিছত কৈ আছোঁ, ভিডিঅ'ত নকওঁ। এইটো মোৰ বেগটো চাব একদম ওপৰত যোৱাৰ পৰা ডাবাখিনি ওলাইছিলে তাত হাত সোমাব স্ক্ৰু আছে। অঁ থৈ চাওক সেইটোৰ ভিতৰত আছে নেকি চাওক। চাউণ্ডটো মোটামুটি এতিয়া ডাউনত আহিছে। এটা পাইছোঁ হৈ যাব। ইয়াতে আছে। এইটো স্ক্ৰুটো লগাই কিনি চাওঁ চাউণ্ডটো কমে কি নাই। বাকী আপোনাৰ কম্প্ৰেছাৰটো এতিয়া আপোনালোকে চাউণ্ডটো শুনিব পাইছে। 90% চাউণ্ড কম হৈ গৈছে। ইয়াত যেতিয়া আউটাৰ ছাৰ্ভিচিং কৰি দিয়া হ'ব ফুল লেতেৰা হৈ আছে। পূৰা হেৰি সোমোৱা নাযায়। পূৰা জাম আছে। ইয়াক এতিয়া মোটামুটি প্ৰব্লেমটো ছল্ভ হৈ গ'ল। আউটৰ স্ক্ৰুপ গোটেই লুজ হৈ আছিলে। টেক্সি এজনে ফিটিং কৰোঁতে স্ক্ৰুপখিনি লুজ থৈ দিছিলে আৰু স্ক্ৰুপ গোটেইখিনি লগোৱা নাছিলে।